Jorhator Bispuron Brihospoti bare sondhia 7 baje 20 minutot Bispurone kopai goisil Jorhat aru Jorhatot songhorito hoisil IED Bispuron itimote ei sandarbhot totthyo songrohor babe jordar todonto arambho korise arukhe Alpha Swadhine Jorhator Lisubari sthito Hena Saunit songhorito korisil ei grenade Bispuron itimote jordar gotit totthyo songroh korise arukhe logote todonto arambho korise NIA আজি দিনৰ ভাগত এনআই দল উপস্থিত হয় জৰহাটত আৰু জৰহাটৰ যে বিস্ফোৰণস্থলী 41 সাব এৰিয়া হিচাপে পৰিচিত জৰহাটৰ লিসুবাৰীস্থিত মিলিটৰী ষ্টেচনত বিস্ফোৰণস্থলী পৰিদৰ্শন কৰিলে এনআই দলে ইতিমধ্যে কুকুৰবাৰী নিখাই মিলিটৰী ষ্টেচনত উপস্থিত হৈছিল বোমা বিশেষজ্ঞৰ দল আৰু এনআই দলে তথা জৰহাট আৰু কে তন্ন তন্নকৈ পৰীক্ষা কৰে বিস্ফোৰণস্থলী এক বিশেষ সূত্ৰৰ পৰা জানিব পৰা অনুসৰি এই বিস্ফোৰণ গ্ৰেনেড বিস্ফোৰণ Alpha Grenade Bispuron Hongurito Kori Homogro, Jorhatot, Chancellor Shristi Kurisil. Tini Sukiar Bispuron, Hibohagor Bispuron, Arutarpis of Jorhator Bispuron or Daito Sikar Kurisil, Alpha Swadine. Aruki Honsalok Prodhan, Zipi Singh Kukuna Kurisil, NA Todontor Kota, Aruhe Morme, Jorhatot, NA et a Dolu Posti Hoy, Arutolte Arunko Kurise, Jorhat Bispuron or Jordar Todonto. তার মাজতে আলফা স্বাধীনে পুনৰ হকিয়াই আহিছে অসম আৰক্ষী সঞ্চালক প্ৰধান জিপি সিংক এটাৰ পিছত আনটো চেলেঞ্জ দিছে জিপি সিংক কিমান দিনলৈ জৰহাটত এনআই দলটো বাহৰ পাতি থাকিব কোট কেনেদৰে অভিযান চলাব কোট কেনেদৰে তদন্ত চলাব সেইখনত এতিয়াও কোনো কথা সদৰি কৰা হোৱা নাই জৰহাটৰ খেনা চাউনীৰ সংঘটিত বিস্ফোৰণটো এটা গ্ৰেনেড বিস্ফোৰণ আছিলে আৰু সৌভাগ্যক্ৰমেহে কোনোলো হটাহত হোৱা নাছিলে কিয়নো বৰ্তমান তাৰ স্প্লিন্টাৰ সমূহ বিচাৰি এতিয়াও অভিযান চলি আছে জি বিস্ফোৰণ স্থলী আছে এনআই এগৰাকী বিষয়ৰ উপস্থিতিত সেনা বাহিনীৰ বম স্কোৱাড তথা অসম আৰক্ষীৰ জ্যেষ্ঠ বিষয়ৰ উপস্থিতিত ইতিমধ্যে অভিযান চলি আছে আৰু এই সন্দৰ্ভত বৰ্তমান এনআইৰ যিগৰাকী তদন্তকাৰী বিষয়া এগৰাকী অতি অভিজ্ঞ বিষয়া আহি জৰহাটত উপস্থিত হৈছে আলফা স্বাধীনৰ এই ধাৰাবাহিক বিস্ফোৰণৰ মাজতে মুখ্যমন্ত্ৰী গৰাকীয়ে প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে যে দুই তিনিটা গ্ৰেনেড নিক্ষেপ কৰিলেই অসম স্বাধীন নহয় আৰু তাৰ মাজতে ন্যাশনেল ইনভেষ্টিগেশ্যন এজেন্সিৰ জৰহাট বিস্ফোৰণৰ এই তদন্তই বিশেষ তাৎপৰ্য বহন কৰিছে জৰহাটৰ বিস্ফোৰণ বৃহস্পতিবাৰে সন্ধিয়া 7 বাজে 20 মিনিটত বিস্ফোৰণে কপাই গৈছিল জৰহাট আৰু জৰহাটত সংঘটিত হৈছিল আইডি বিস্ফোৰণ ইতিমধ্যে এই সন্দৰ্ভত তথ্য সংগ্ৰহৰ বাবে জোৰদাৰ তদন্ত আৰম্ভ কৰিছে আৰক্ষী আলফা স্বাধীনে জৰহাটৰ লিসুবাৰীস্থিত সেনা চাউনীত সংঘটিত কৰিছিল এই গ্ৰেনেড বিস্ফোৰণ ইতিমধ্যে জোৰদাৰ গতিত তথ্য সংগ্ৰহ কৰিছে আৰক্ষী লগতে তদন্ত আৰম্ভ কৰিছে এনআইএ আজি দিনৰ ভাগত এনআই দল উপস্থিত হয় জৰহাটত আৰু জৰহাটৰ যে বিস্ফোৰণস্থলী 41 সাব এৰিয়া হিচাপে পৰিচিত জৰহাটৰ লিসুবাৰীস্থিত মিলিটৰী ষ্টেচনত বিস্ফোৰণস্থলী পৰিদৰ্শন কৰিলে এনআই দলে ইতিমধ্যে কুকুৰবাৰী নিখাই মিলিটৰী ষ্টেচনত উপস্থিত হৈছিল বোমা বিশেষজ্ঞৰ দল আৰু এনআই দলে তথা জৰহাট আৰু কে তন্ন তন্নকৈ পৰীক্ষা কৰে বিস্ফোৰণস্থলী এক বিশেষ সূত্ৰৰ পৰা জানিব পৰা অনুসৰি এই বিস্ফোৰণ গ্ৰেনেড বিস্ফোৰণ Alpha Grenade Bispuron Hongurito Kori Homogro, Jorhatot, Chancellor Shristi Kurisil. Tini Sukiar Bispuron, Hibohagor Bispuron, Arutarpis of Jorhator Bispuron or Daito Sikar Kurisil, Alpha Swadine. Aruki Honsalok Prodhan, Zipi Singh Kukuna Kurisil, NA Todontor Kota, Aruhe Morme, Jorhatot, NA et a Dolu Posti Hoy, Arutolte Arunko Kurise, Jorhat Bispuron or Jordar Todonto. তার মাজতে আলফা স্বাধীনে পুনৰ হকিয়াই আহিছে অসম আৰক্ষী সঞ্চালক প্ৰধান জিপি সিংক এটাৰ পিছত আনটো চেলেঞ্জ দিছে জিপি সিংক কিমান দিনলৈ জৰহাটত এনআই দলটো বাহৰ পাতি থাকিব কোট কেনেদৰে অভিযান চলাব কোট কেনেদৰে তদন্ত চলাব সেইখনত এতিয়াও কোনো কথা সদৰি কৰা হোৱা নাই জৰহাটৰ খেনা চাউনীৰ সংঘটিত বিস্ফোৰণটো এটা গ্ৰেনেড বিস্ফোৰণ আছিল আৰু সৌভাগ্যক্ৰমেহে কোনোলো হটাহত হোৱা নাছিল কিয়নো বৰ্তমান তাৰ স্প্লিন্টাৰ সমূহ বিচাৰি এতিয়াও অভিযান চলি আছে জি বিস্ফোৰণস্থলী আছে এনআই এগৰাকী বিষয়ৰ উপস্থিতিত সেনা বাহিনীৰ বম স্কোৱাড তথা অসম আৰক্ষীৰ জ্যেষ্ঠ বিষয়ৰ উপস্থিতিত ইতিমধ্যে অভিযান চলি আছে আৰু এই সন্দৰ্ভত বৰ্তমান এনআইৰ যিগৰাকী তদন্তকাৰী বিষয়া এগৰাকী অতি অভিজ্ঞ বিষয়া আহি জৰহাটত
উপস্থিত হৈছে। আলফা স্বাধীনৰ এই ধাৰাবাহিক বিস্ফোৰণৰ মাজতে মুখ্যমন্ত্ৰীগৰাকীয়ে প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে যে দুই তিনিটা গ্ৰেনেড নিক্ষেপ কৰিলেই অসম স্বাধীন নহয়। আৰু তাৰ মাজতে নেশ্যনেল ইনভেষ্টিগেশ্যন এজেঞ্চিৰ যোৰহাট বিস্ফোৰণৰ এই তদন্তই বিশেষ তাৎপৰ্য বহন কৰিছে।